Hello friends, আপোনালোকক আকৌ এবাৰ স্বাগত কৰিছো YouTube channel m79advice ত। আজি ভিডিঅ'ত লৈ আহিছো Bajaj company 2 years replacement warranty Bajaj popular dry iron। ঘৰত ইউজ কৰিবৰ কাৰণে বেষ্ট আইৰন হয়। ইয়াৰ সবচে বেষ্ট ফিচাৰটো হৈছে ইয়াৰ দ্বাৰা আপুনি কটন, সিল্ক, লিলেন যিয়ে কাপোৰ হওক সকলোখিনি প্ৰেছ কৰিব পাৰিব। আহক লোকে দেখিবলৈ কেনেকুৱা MRP কিমান বক্সপেকটোত কি লিখা আছে সকলোখিনি জনাই দিওঁ। আৰু ফ্ৰেন্ডছ যদি আপোনালোকে m79advice নতুনকৈ আহিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি পেলাই সাইডত থকা বেল আইকনটো ক্লিক কৰি দিবলৈ নাপাহৰিব, কাৰণ সাবস্ক্ৰাইব কৰাটো একেবাৰে ফ্ৰী হয়। বক্সপেকটো উপস্থিতে পাই যাব বাজাজ লগো, লাইট ওয়েট আইৰন হয়, এন্টি বেক্টেৰিয়েল সোলো প্লেট কটিং পাই যাব বেক সাইডে, 750 ওয়াটৰ আইৰন হয়, 2 years ৰিপ্লেসমেন্ট ওয়াৰেন্টি লগত আপোনালোকে পাই যাব। আৰু এইটোৱে হৈছে আমাৰ আজিৰ কন্টেন্ট ড্ৰাই আইৰন। World class features আপোনালোকে পাই যাব। ইয়া 360 ডিগ্ৰী সোয়াৰভেল কৰ্ড পাই যাব, 2 লেয়াৰ নন ষ্টিক কটিং পাব, লং লাইফ ডিউৰেবল সোলো প্লেট আছে, কোল্ড টাচ হ্যান্ডেলৰ লগত বহুতখিনি আপোনালোকে ইয়াত ওয়ার্ল্ড ক্লাস ফিচার্স আপোনালোকে এই আইৰনটোত পাই যাব। ইয়াত মাৰ্কিং কৰাই আছে, যোনখিনি ফিচার্স ইয়াত আছে আপোনালোকে চাই ল'ব পাৰিব। এইটো সাইডে পাব এটা বাৰকোডটো আপোনালোকে স্ক্যান কৰি পেলাই আপোনালোকে ওয়াৰেন্টি কনফাৰ্ম কৰিব পাৰিব। এটা কনজিউমাৰ কেয়াৰ নম্বৰ পাই যাব। আপোনালোকে যদি কিবা ইস্যু আহে তেনেহলে তাত ফোন কৰি আপোনালোকে জনাব পাৰিব। আৰু ইয়াত লেখা আছে যে ভোল্টেজ লাগিব আপোন 230 ভোল্ট। বাজাজ কোম্পানী আইৰন হয় যেতিয়া ISI সেফটিটো থাকিবই, আৰু প্লাস লগতে আপোনাৰ MRP হৈ যাব আপোনাৰ 800 টকা। আৰু আপোনালোকে যদি ডেসক্ৰিপচনত দিয়া নম্বৰৰ পৰা যদি পাৰচেজ কৰিব বিচাৰে তেনেহলে বহুত কম দামত ইয়াক পাৰচেজ কৰিব পাৰিব। আৰু ইয়াত কনজিউমাৰ কেয়াৰ নম্বৰটো ইয়াত তলতো দিয়া আছে, ম্যানুফ্যাকচাৰ বাই আৰু মাৰ্কেটেড বাই এড্ৰেছখিনি ইয়াত দিয়া আছে, আপোনালোকে চাই ল'ব পাৰিব। ফ্ৰেন্ডছ আহক আমি বক্সপেকৰ পৰা উলিয়াই পেলাই লুকুৱাই দেখিবলৈ কেনেকুৱা এবাক দেখাবলৈ আপোনালোকক চেষ্টা কৰোঁ। বক্সপেকটোত এখন ইউজাৰ মেনুৱেল পোৱাৰ লগতে আপোনালোকে পাই যাব এখন ওয়াৰেন্টি কাৰ্ড। ফ্ৰেন্ডছ এইটো হৈছে আজি ভিডিঅ'ৰ মেইন কন্টেন্ট বাজাৰ পপুলাৰ ড্ৰাই আইৰন। বাজাজ আইৰন লুকুৱাইছ আপোনালোকে দেখিবলৈ পাইছে। বিল কোৱালিটি বহুত ভাল কোৱালিটিৰ 3 পিন ইয়াত ইউজ কৰা হৈছে। 3 পিনটোৰ ভিতৰতো আপোনালোকৰ ISI মাৰ্ক আপোনালোকে দেখিবলৈ পাই যাব। এই সুইচটো দেখিছে, এইটোৱে বহুত ইম্পৰ্টেন্ট হয়। ইয়াতে আপুনি ঠিক কৰি ল'ব পাৰিব যে আপুনি কটনত কৰিব নে লিলেনত কৰিব নে সিল্কত কৰিব। ইয়াত ধুনীয়াকৈ মাৰ্কিং কৰা আছে, আপোনালোকে হেতু নিজে এডজাস্ট কৰি ল'ব পাৰিব। এচিটো বহুত সোনকালে গৰম হয়, হেতু কাৰণে এইটো এটা ভাল ফিচাৰ্স বুলিয়ে ভাবো মই, কাৰণ বৰ বেছি দেৰি ওয়েট কৰিবও নালাগে। আপোনালোকে ইয়াত ধুনীয়াকৈ এডজাস্ট কৰি ল'লে হ'ল। আপুনি কটন কৰিব নে লিলেন কৰিব নে সিল্ক কৰিব, সকলোখিনি কাপোৰে ইয়াত ইস্ত্ৰি হৈ যায়। আপোনালোকে এই ইস্ত্ৰিটো ইউজ কৰিব পাৰে।